হাই গাইজ, আসসালামু আলাইকুম। মেৰা ষ্টাইলত মই এবাৰ স্বাগতম জনাইছোঁ। আশা কৰিছোঁ যে আপোনালোক ভালে আছে, মোৰ বাৰু ভালে। আজি মই ডিআইৱাই ডে আৰু নাইট ক্ৰীম বনোৱা শিকাম। আশা কৰিছোঁ যে ভিডিঅ'টো চাই পেলাই আপোনালোকে ভাল পাব। তেনেহ'লে ভিডিঅ'টো আৰম্ভ কৰোঁ। প্ৰথমতে মই এলোভেৰা জেল লৈ ল'ম। এতিয়া মই ভিটামিন ই কেপচুল ল'ম। মই আৰু এটা ল'ম। যিসকলৰ ড্ৰাই স্কিন, আপোনালোকে তিনিটা চাৰিটামান লৈ ল'ব। মই দুটা ইউজ কৰিম। মই এতিয়া এই দুটা ভালদৰে মিক্স কৰিম। ভালদৰে মিক্স কৰি ল'ব। এতিয়া মই ইয়াত ৰ'জ ৱাটাৰ ইউজ কৰিম। আপোনালোকেতো জানেই ভিটামিন ই আমাৰ স্কিনৰ কাৰণে কিমান ভাল। গৰম দিনৰ কাৰণে এইটো ক্ৰীম বেষ্ট হয়। আপোনালোকে ঘৰত ইউজ কৰি চাব পাৰে। মই যেনেদৰে বনাইছোঁ আপোনালোকে তেনেদৰে বনাব পাৰে। ঘৰত ইউজ কৰি চাব, আপোনাৰ মুখখন বহুত ঠাণ্ডা থাকিব। যদি ভিডিঅ'টো চাই পেলাই ভাল লাগিছে, লাইক শ্বেয়াৰ কমেণ্ট কৰিব নাপাৰিব। লগতে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব। আপোনালোকে নিশ্চয় ঘৰত ট্ৰাই কৰি এবাৰ চাব।
আৰু মোক কমেণ্ট কৰি জনাব আপোনালোকে কেনে পাইছে ক্ৰীমটো। আপোনালোকে ডে আৰু নাইট দুটা টাইমত ইউজ কৰিব পাৰিব। তেনেহ'লে লগ পাম নতুন এটা ভিডিঅ'ত। বাই বাই।